প্ৰৱৰ্তিত শ্ৰমিকৰ ওপৰত আক্ৰমণ তামিলনাডুত আক্ৰমণৰ বলি উত্তৰ ভাৰতৰ শ্ৰমিক সামাজিক মাধ্যমত ভাইৰেল হৈছে বহুকেইটা ভিডিঅ' কেইটামান নিৰ্দিষ্ট ভিডিঅ'ক লৈ তোলপাৰ লাগিছে সামাজিক মাধ্যম ভিডিঅ' কেইটাত দেখা পোৱা মতে দক্ষিণ ভাৰতত আক্ৰমণৰ বলি হৈছে উত্তৰ ভাৰতৰ শ্ৰমিক বিশেষকৈ তামিলনাডুৰ স্থানীয় লোকে আক্ৰমণ কৰা দেখা গৈছে উত্তৰ ভাৰতৰ হিন্দী ভাষী শ্ৰমিকক শেহতীয়াকৈ এটা ভিডিঅ' দেখা গৈছিল ৰেলৰ ভিতৰত হিন্দী ভাষী শ্ৰমিক এজনক মৌখিক আৰু শাৰীৰিকভাৱে আক্ৰমণ কৰা হৈছিল তামিলনাডুত স্থানীয় লোকৰ বাবে কৰ্মসংস্থাপন নোহোৱা হোৱাৰ বাবে হিন্দী ভাষী শ্ৰমিকজনক অভিযুক্ত সজাই কৰা হৈছিল আক্ৰমণ এই ঘটনা সামাজিক মাধ্যমত প্ৰচাৰ হোৱাৰ পিছতেই ৰেলৱে আৰক্ষীয়ে ঘটনাৰ সন্দৰ্ভত এজন 38 বছৰীয়া লোকক গ্ৰেপ্তাৰ কৰে এই ঘটনাৰ পিছতেই সামাজিক মাধ্যমত ভাইৰেল হৈ পৰিছে একেই ধৰণৰ বহুকেইটা ভিডিঅ' ভিডিঅ'ত দেখা মতে তামিলনাডুত ব্যাপক হাৰত আক্ৰমণৰ বলি হৈছে হিন্দী ভাষী লোক শেহতীয়াকৈ মহম্মদ তনভি নামৰ টুইটাৰ ব্যৱহাৰকাৰী এজনে একেই ধৰণৰ হিংসাত্মক ভিডিঅ' এটা শ্বেয়াৰ কৰি লিখিছিল উত্তৰ ভাৰতীয়সকল তামিলনাডুত আক্ৰমণৰ বলি হৈছে হিন্দী ভাষী লোকসকলক আক্ৰমণৰ লক্ষ্য কৰি লোৱা হৈছে কিন্তু বিহাৰ উত্তৰ প্ৰদেশ ঝাৰখণ্ড চৰকাৰ এই সন্দৰ্ভত নিশ্চুপ ভাৰতৰ ভিতৰত হিন্দী ভাষী লোকসকলে ইয়াৰ পূৰ্বে এনেকুৱা ব্যৱহাৰৰ সন্মুখীন হোৱা নাছিল কিন্তু সামাজিক মাধ্যমত ভাইৰেল হৈ থকা প্ৰতিটো ভিডিঅ'ই সঁচানে তামিলনাডুত সঁচাকৈ আক্ৰমণৰ বলি হৈছে নেকি হিন্দী ভাষী লোক সামাজিক মাধ্যমত ভাইৰেল হৈ থকা এটা ভিডিঅ'ত দেখা গৈছিল মাস্ক পৰিধান কৰা এজন লোকে চোকা অস্ত্ৰৰে এজন লোকক আক্ৰমণ কৰি আঁতৰি যায় এইটোকে প্ৰচাৰ কৰা হয় হিন্দী ভাষী লোকৰ বিৰুদ্ধে আক্ৰমণ বুলি কিন্তু ALT নিউজত প্ৰকাশিত খবৰ মতে এইটো প্ৰকৃততে অন্য এটা হত্যাকাণ্ডৰ লগত জড়িত ঘটনাৰ ভিডিঅ'হে এইটো আছিল 2021 চনত কোম্বাইটোৰ অঞ্চলত সংঘটিত হোৱা হত্যাকাণ্ডৰ ভিডিঅ' ভাইৰেল হৈ থকা আন এটা ভিডিঅ'ত দেখা গৈছিল ৰাস্তাত পৰি থকা অৱস্থাত এজন আঘাতপ্ৰাপ্ত লোক কাষত থিয় হৈ আছিল তামিলনাডু আৰক্ষীৰ দুজনকৈ জোৱান কিন্তু তামিলনাডু আৰক্ষীয়ে প্ৰকাশ কৰা মতে হিন্দী ভাষী লোকক আক্ৰমণ কৰাৰ লগত সম্পৰ্ক নাই এইটো ভিডিঅ'ৰো স্থানীয় তামিল মানুহৰ মাজত হোৱা এক সংঘাতৰ পুৰণা ভিডিঅ'হে প্ৰচাৰ কৰা হৈছে হিন্দী ভাষী লোকৰ ওপৰত আক্ৰমণৰ ঘটনা বুলি অন্য এটা ভিডিঅ'ত এজন লোকে চুৰিৰে এজন লোকক আঘাত কৰা দেখা গৈছে মাত্ৰ চুৰিৰে আঘাত কৰাতেই ক্ৰান্ত নাথাকি শিলেৰেও আঘাত কৰিছে মুখত আঘাত কৰিছে এজন লোকক এজনে এইটো শ্বেয়াৰ কৰি লিখে প্ৰথমবাৰৰ বাবে তামিলনাডুত হিন্দী ভাষী লোকৰ বিৰুদ্ধে এনেকুৱা অভিযান দেখিছোঁ মনত ৰখা ভাল যে তামিলনাডুত DM আৰু কংগ্ৰেছৰ মৰ্চা চৰকাৰ চলি আছে কিন্তু ভিডিঅ'টোৰ ওপৰত অধিক অধ্যয়ন কৰোঁতে দেখা যায় যে এইটো হিন্দী ভাষী লোকক আক্ৰমণৰ লগত জড়িত ঘটনাৰ ভিডিঅ' নহয় প্ৰকৃততে ৰাজস্থানৰ যোধপুৰত দিন দুপৰতে এজন উকিলৰ চুৰিকাঘাত কৰি হত্যা কৰা হৈছিল তাৰ এই CCTVৰ ফুটেজক প্ৰচাৰ চলোৱা হৈছে তামিলনাডুত হিন্দী ভাষীৰ ওপৰত আক্ৰমণ বুলি মহম্মদ ছিকান্দাৰ নামৰ এজন টুইটাৰ ব্যৱহাৰকাৰীয়ে এটা ভিডিঅ' শ্বেয়াৰ কৰি লিখে যে তামিলনাডুত হিন্দী ভাষী লোকৰ ওপৰত আক্ৰমণ কৰি থকা হৈছে দেশৰ আইন কানুন ক'ত গ'ল ছিকান্দাৰে শ্বেয়াৰ কৰা ভিডিঅ'টোত তিনিজন লোকে এজন লোকক লাঠি আৰু ৰদেৰে আক্ৰমণ কৰা দেখা গৈছে কিন্তু যেতিয়া ভিডিঅ'টোৰ ওপৰত চৰ্চা কৰোঁতে দেখা গ'ল যে এইটো প্ৰকৃততে হায়দৰাবাদৰ ভিডিঅ'হে 22 জানুৱাৰী 2023 হায়দৰাবাদৰ জিয়াগুড়া বাইপাছত সংঘটিত এক ঘটনাৰ ভিডিঅ' ক্লিপ শ্বেয়াৰ কৰা হৈছে তামিলনাডুত হিন্দী ভাষী লোকৰ ওপৰত আক্ৰমণ হোৱা ঘটনা বুলি এইকেইটা উদাহৰণহে সামাজিক মাধ্যমত ভাইৰেল হৈ থকা প্ৰায় প্ৰতিটো ভিডিঅ'ৰ পিছত আছে অন্য এক কাহিনী কিন্তু ইয়াতেই উত্থাপিত হয় প্ৰশ্ন কি উদ্দেশ্যত প্ৰচাৰ কৰা হৈছে এইবোৰ ভুৱা ভিডিঅ' কাৰ নিৰ্দেশত প্ৰচাৰ হৈ আছে ভুৱা ভিডিঅ'সমূহ